নমস্কাৰ। কবিতাৰ শিৰোনাম কৃষ্ণচূড়াৰ প্ৰেম। কবি বৰষা গগৈ। পাঠ কৰিছোঁ বিতুমণি ফুকনে। হৃদয়ৰ পদূলি ছটিয়াই দিছিলা মোৰ বাবে, মাথো মোৰ বাবেই সুকোমল কৃষ্ণচূড়াৰ পাহি। আকাশখন যেন ৰঙা হৈ পৰিছিল দুখন হৃদয়ৰ ৰঙেৰে। অনুভৱ কৰিব খুজিছিলা হৃদয়ৰ গভীৰত উদ্ভাসিত হৈ উঠা মোৰ ভাল পোৱা। মোৰ অভিমানত ফুলি উঠিছিল তোমাৰ বক্ষ, বুকুত অনুৰাগ হেঁচি হিয়াই ঢৌ তুলি নাচিছিল। কৈছিলা মই বোলে তোমাৰ জীৱনৰ এক নৱ প্ৰেৰণা। সঁচাকৈ আছিলোঁ নেকি? সঁচাকৈ আছিলোঁ নেকি নাজানিলোঁ। তোমাৰ হৃদয়ৰ জখলা বগাই সেউজী পাতৰ ফাকেৰে আকাশ চোৱাৰ হেঁপাহ নকৰিলোঁ। বুজিবও নুখুজিলোঁ কৃষ্ণচূড়াৰ ৰঙেৰে ৰাঙলী হোৱা আকাশৰ গভীৰতা। মাথো অনুভৱ কৰিছিলোঁ বিষাদৰ বৰষুণত জুৰুলা হোৱা তোমাৰ প্ৰেমৰ